এগৰাকী বৃদ্ধাৰ কৰুণ মিননি। আমি যেতিয়া পথাৰলৈ যাওঁ তেওঁক আম গছ জোপাৰ তলত বৰষুণত তিতি তিতি বহি থকা দেখা পাওঁ। তেওঁক সোধো খাবলৈ কি আছে, তেওঁ কয় একো নাই। ৰাইজক সোধো তেওঁ ক'ৰ পৰা আহিছে, ৰাইজে কয় নাজানো ক'ৰ পৰা আহিছে। এই দৃশ্য হালুৱাটিং টিপুক বাগিচাৰ। এজন বৃদ্ধাই দুবছৰে বাস কৰিছে গছৰ তলত। ৰাইজৰ তৎপৰতাত উদ্ধাৰ কৰি বৃদ্ধাজনক আশ্ৰয় দিছে শ্মশান গৃহৰ এটা জিৰণি চৰাত। অসম নাগালেণ্ড সীমান্তৱৰ্তী হালুৱাটিং টিপুত চাহ বাগিচাত চৰকাৰী আঁচনি ঢুকি নোপোৱা এই বৃদ্ধাগৰাকীৰ কৰুণ কাহিনী। এই বৃদ্ধাগৰাকীৰ নাম হৈছে সঞ্জিত বাউৰী। প্ৰায় 60 বছৰ ঊৰ্ধৰ এইগৰাকী বৃদ্ধা। বৃদ্ধাজনে যোৱা 2 বছৰ ধৰি বসবাস কৰি আহিছে এজোপা আম গছৰ তলত। কাণষাৰ নাই স্থানীয় বিধায়ক কিম্বা চৰকাৰী প্ৰশাসনিক মহলৰ। শুবলৈ এখন বিচনা নোহোৱা, খাবৰ বাবে এমুঠি অন্ন নোহোৱা, পিন্ধিবৰ বাবে এযোৰ বস্ত্ৰ নোহোৱা বৃদ্ধাজনক সহায় কৰি আহিছে স্থানীয় ৰাইজে। শেষত বাগিচাৰ শ্মশান গৃহৰ জিৰণি চৰাত দিছে আশ্ৰয়। শেহতীয়াকৈ বৰচিলা গাঁও পঞ্চায়তৰ এই বৃদ্ধাজনক সহায় কৰিবলৈ চৰকাৰৰ লগতে জিলা আয়ুক্তক আহ্বান জনাইছে স্থানীয় ৰাইজে। এই সঞ্জীৱ বাউৰী বৃদ্ধ মানুহ এজন, আমি গম পাইছিলোঁ আগতেই সি ঘৰ নাই আৰু গম পোৱা মতেই টিপুকৰ নিবাসী এজন। তাৰ মাইকী মানুহো নাই, সি ধৰ বিয়া নপতাকেই থাকিলে। এতিয়া বৃদ্ধ অৱস্থাতে সি মানে এই আমগছ এটা আছে পথাৰৰ মাজত, তাতেই মানে থাকিছিল। থকা অৱস্থাত তাত বৰষুণ চৰখুণ খুব পায়, ভিজি থাকে, তিতি থাকে, খাবলৈও বাবলৈও একো নাই। ৰাইজে তাক ক'লে যে ইয়াত থাকি তোৰতো লাভ নাই, ইয়াত মৰি থাকিবি, তই পাৰিলেই আমাৰ মৰিশালিতে এখন ঘৰ আছে তাতে আহিব লাগে আৰু ইয়াতে থাকিলে থাকক বুলি ক'লে। তো ৰাইজৰ সুবিধা লৈ সি আৰু ইয়াতে থাকিলে। News Desk Report, TNL News.